আজি আপোনালোকক এখন মাছৰ টেঙাৰ আঞ্জা দেখুৱাবলৈ বিচাৰিছোঁ। মাছৰ সৈতে টেঙাৰ আঞ্জা ভাল নোপোৱা অসমীয়া হয়তো আঙুলি মূৰত গণিবলগীয়া। লোকেল 18ৰ আখলত আজি দৰ্শকসকলক ঔটেঙাৰ সৈতে মাছৰ টেঙাৰ এখন আঞ্জাৰ সহজ পদ্ধতি দেখুৱাবলৈ বিচাৰিছোঁ। আপুনি যদি ঔটেঙাৰ সৈতে মাছৰ আঞ্জা ৰান্ধিবলৈ বিচাৰে, আপোনাক প্ৰথমে লাগিব মাছ। মাছ যদি থলুৱা মাছ হয়, স্বাস্থ্যৰ বাবেও ভাল, খাবলৈও সোৱাদযুক্ত। বলকচোন পুখুৰীত মাছ মাৰোগৈ, কিনো মাছ পাওঁ চাওঁ আহকচোন। এয়া জালত দেখিছে বিভিন্ন ধৰণৰ মাছ, পুঠি গৰৈকে ধৰি চন্দা, এয়া মিৰিকা মাছ। ঔটেঙাৰ সৈতে আজি এই মিৰিকা মাছকে ৰন্ধা হ'ব। এয়া চাওক দুজনী কমন কাপ। ইতিমধ্যে আমাৰ মাছ ধৰা হৈ গৈছে। এতিয়া আমাক লাগিব ঔটেঙা। এয়া আপোনাৰ বাৰীতে থকা ঔটেঙাজোপা। এয়া হৈছে ঔটেঙা। ঔটেঙা গছত ঔটেঙা ছিঙা হৈছে। আজি ৰন্ধা হ'ব ঔটেঙাৰ সৈতে মাছৰ টেঙা আঞ্জা। মাছৰ টেঙাৰ আঞ্জাখন যদি আপুনি জুইত ৰান্ধি খায়, খুব সুস্বাদু হয়। জুইত ৰান্ধি খোৱা আঞ্জাখনৰ সোৱাদেই সুকীয়া। মাছৰ টেঙাৰ আঞ্জাখন ৰান্ধিবলৈ প্ৰথমতে আপুনি মাছখিনি ভাজি ল'ব লাগিব আধা সিজাকৈ। ইতিমধ্যে কেৰাহীত তেল গৰম হৈছেই আৰু মাছ কেইটুকুৰা দেখিছে এয়া হালধি আৰু নিমখেৰে মিহলি কৰি লোৱা হৈছে। ইতিমধ্যে গৰম তেলত আমি মাছ কেইটুকুৰা অৰ্ধ সিজা কৰি ল'বলৈ বিচাৰিছোঁ। মাছবোৰ আধা সিজা হ'লে আপুনি কেৰাহীৰ পৰা নমাই থ'ব। এয়া আমি আলু ঔটেঙাবোৰ টুকুৰা টুকুৰকৈ কাটি লৈছোঁ, লগতে কেইটুকুৰামান পিঁয়াজৰ টুকুৰা আৰু জলকীয়াও আছে। এইবাৰ আমি গৰম তেলত কাটি থোৱা পিঁয়াজৰ টুকুৰাকেইটা দিছোঁ। ইয়াৰ পিছতেই কেঁচা জলকীয়া দিছোঁ। আঞ্জাখনৰ ৰঙৰ বাবে আপুনি হালধিৰ গুড়া দিব লাগিব। পিঁয়াজৰ টুকুৰাবোৰ ৰঙচুৱা যেন অনুমান হ'লে আলুৰ টুকুৰা আৰু ঔটেঙা কেইপিচ দিব আৰু সুন্দৰকৈ লৰাই লৰাই ভাঙি থাকিব। তাৰপিছত আমি ইয়াত সোৱাদ অনুসৰি নিমখ দিম। ইয়াত দেখিছে নিমখ। নিমখ দিয়াৰ পিছত পুনৰ ভালদৰে লৰাই দিব, গোটেইখিনি সংমিশ্ৰণ যাতে হৈ যায়। তাৰপিছত খুন্দি থোৱা আদা আৰু এয়া নহৰুৰ পেষ্ট দিয়া হৈছে। এয়া মছলাৰ পাত দিয়া হৈছে। মাছৰ আঞ্জাত যদি এয়া মছলাৰ পাত দিয়া হয়, খাবলৈ অলপ সুস্বাদু হয়। ইয়াক গৰম পানী দিয়া হৈছে। এতিয়া গৰম পানী দিয়াৰ পিছত আমি অলপ সময় জুইত উতলাব লাগিব। আপুনি ঢাকি দিয়ক এই ঔটেঙা আলুখিনি উতলিবলৈ। ইয়াত দেখিছে সুন্দৰকৈ উতলি আছে। ঔটেঙাৰ ৰসবোৰ বাহিৰলৈ ওলাই আহিছে, টেঙাৰ ৰসবোৰ। এতিয়া আমি আধা সিজাকৈ ভাজি থোৱা মাছৰ টুকুৰাবোৰ ঔটেঙা আৰু আলুৰ এই সংমিশ্ৰণত দি দিম। তাৰপিছত আমি মাছ আৰু ঔটেঙাৰ এই সংমিশ্ৰণখিনি সম্পূৰ্ণৰূপে সিদ্ধ হ'বলৈ বাট চাম।
প্রায় 15 মিনিট সিজার পিছত এ আপনার প্রস্তুত হয়ে গেছে ঔটেঙা আর মাছের টেঙার আঞ্জাখন। এই মাছের টেঙা আঞ্জাখন সকলোরে যথেষ্ট তৃপ্তিদায়ক। আপনি গরম ভাতর সুতরাং পরিবেশন করক এই মাছের টেঙার আঞ্জাখন। ধন্যবাদ।